নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই আজি তোমালোকক ষষ্ঠ শ্ৰেণীৰ সমাজ বিচিত্ৰা পাঠ্যপুথিৰ পাঠ চাৰি দেশ মহাদেশৰ কথা জাপানৰ প্ৰশ্নটো আলোচনা কৰিবলৈ আগবাঢ়িছোঁ অনুশীলনী এক প্ৰশ্ন এক তলৰ প্ৰশ্নবোৰৰ উত্তৰ দিয়া ক পৃথিৱীৰ মহাদেশবোৰৰ নাম কি কি উত্তৰ পৃথিৱীৰ মহাদেশবোৰৰ নাম হ'ল এছিয়া ইউৰোপ আফ্ৰিকা উত্তৰ আমেৰিকা দক্ষিণ আমেৰিকা উচেনিয়া আৰু এণ্টাৰ্কটিকা ঘ সম্পূৰ্ণৰূপে দক্ষিণ গোলাৰ্ধত পৰা মহাদেশখনৰ নাম কি উত্তৰ সম্পূৰ্ণৰূপে দক্ষিণ গোলাৰ্ধত পৰা মহাদেশখনৰ নাম হ'ল উচেনিয়া গ পৃথিৱীৰ দীৰ্ঘতম পৰ্বতমালাৰ নাম কি উত্তৰ পৃথিৱীৰ দীৰ্ঘতম পৰ্বতমালাৰ নাম হ'ল এণ্ডিছ পৰ্বতমালা ঘ পৃথিৱীৰ আটাইতকৈ ডাঙৰ মৰুভূমি কোনখন উত্তৰ পৃথিৱীৰ আটাইতকৈ ডাঙৰ মৰুভূমি হ'ল চাহাৰা মৰুভূমি উঙ পৃথিৱীৰ আটাইতকৈ দীঘল নদীখনৰ নাম কি উত্তৰ পৃথিৱীৰ আটাইতকৈ দীঘল নদীখনৰ নাম হ'ল নীল নদী প্ৰথম চ পৃথিৱীৰ আটাইতকৈ বহল নদীখনৰ নাম কি উত্তৰ পৃথিৱীৰ আটাইতকৈ বহল নদী হ'ল আমাজন নদী দ্বিতীয় চ পৃথিৱীৰ আটাইতকৈ ডাঙৰ মহাদেশখনৰ নাম কি উত্তৰ পৃথিৱীৰ আটাইতকৈ ডাঙৰ মহাদেশখনৰ নাম হ'ল এছিয়া মহাদেশ প্ৰশ্ন দুই চমুটোকা লিখা ক এছিয়া মহাদেশ এছিয়া পৃথিৱীৰ আটাইতকৈ ডাঙৰ আৰু জনবহুল মহাদেশ ইয়াত বিশ্বৰ বিভিন্ন জাতি ভাষা সংস্কৃতিৰ লোকে বসবাস কৰে ই প্ৰাকৃতিক সম্পদটো সমৃদ্ধ হিমালয় পৰ্বতমালা এই মহাদেশতে অৱস্থিত শমটোকা ইউৰোপ মহাদেশ ইউৰোপ মহাদেশখন এছিয়া মহাদেশতকৈ ভালেখিনি সৰু এই মহাদেশখন এছিয়া মহাদেশৰ পশ্চিমে অৱস্থিত মহাদেশখনৰ উত্তৰ অংশৰ মাজেৰে পূবা পশ্চিমাকৈ গৈছে হোমেৰু বিত্ত মহাদেশখনৰ তিনিওফালে পানীৰে আগুৰা আল পচ হ'ল ইউৰোপ মহাদেশৰ সৰ্বোচ্চ পৰ্বতমালা চমুটোকা গ আফ্ৰিকা মহাদেশ এছিয়াৰ পাছতেই দ্বিতীয় সৰ্ববৃহৎ মহাদেশ হ'ল আফ্ৰিকা বিসূপৰেখা মহাদেশখনৰ প্ৰায় সোম মাজৰি গৈছে এইখনেই একমাত্ৰ মহাদেশ যাৰ মাজেৰে কৰ্কটক্ৰান্তি মকৰক্ৰান্তি আৰু বিসুভ্ৰেখা পাৰ হৈ গৈছে পৃথিৱীৰ সৰ্ববৃহৎ উচ্চ মৰুভূমি চাহাৰা এই মহাদেশতেই অৱস্থিত আফ্ৰিকা মহাদেশক চাৰিওফালে কেইবাখনো সাগৰ মহাসাগৰে আগুৰি আছে চমুতুকা ঘ উত্তৰ আমেৰিকা পৃথিৱীৰ তৃতীয় বৃহত্তম মহাদেশ হ'ল উত্তৰ আমেৰিকা এক ঠেক ভূখণ্ডেৰে মহাদেশখন দক্ষিণ আমেৰিকাৰ লগত লগ লাগি আছে এই ঠেক ভূখণ্ডক পানামা যোজক বুলি কোৱা হয় এই মহাদেশখন সম্পূৰ্ণৰূপে উত্তৰ গোলাৰ্ধত অৱস্থিত কি উত্তৰ আমেৰিকাৰ উল্লেখযোগ্য পৰ্বতমালা মহাদেশখনক তিনিখন মহাসাগৰে আগুৰি আছে এই মহাদেশখনৰ ভিতৰত মৰুভূমি নাতিশীতোষ্ণ অৰণ্য টাইগা হাবি আৰু ওখ ঘাহনি অঞ্চল আছে ধন্যবাদ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ আৰু জানিবলগীয়া থাকিলে আমাক কমেণ্টযোগে সুধিব পাৰিবা আমি তোমালোকক যিমান পাৰোঁ সহায় কৰিম আৰু ভিডিঅ' প্ৰস্তুত কৰি তোমালোকক দিবলৈ চেষ্টা কৰিম